দক্ষিণ হলমাৰৰ ৰাভাটাৰীত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডৰ ফলত পাঁচটাকৈ ঘৰ ভস্মীভূত হোৱাৰ লগতে প্ৰায় 15 লক্ষাধিক টকাৰ ক্ষয় ক্ষতি আজি দক্ষিণ হালমাৰ সমষ্টিৰ ৰাভাটাৰী প্ৰথম খণ্ডৰ সাহাবুদ্দিনৰ ঘৰত বিদ্যুতৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত হৈ নিমিষতে জুইত ছানি ধৰে চাৰিওফালে অগ্নিকাণ্ডৰ ফলত সাহাবুদ্দিনৰ ঘৰৰ মূল্যৱান নথিপত্ৰৰ লগতে জুইত জাহ যায় সকলো বস্তু স্থানীয় ৰাইজৰ সহযোগত মেঘালয়ৰ অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় যদিও ঘৰৰ পৰা কোনো এটা বস্তু উদ্ধাৰ কৰিবলৈ সক্ষম নহল পুৱা 9 বজাত মানে সাহাবুদ্দিন চাচাৰ ঘৰত জুই লাগিছে জুই লগাৰ পিছত মানে জুইখিনি নিবাবলৈ মানে ৰাইজৰ মানুহে সহায় কৰিছিল কিন্তু নিবাব পৰা নাই ফুলবাৰী মেঘালয়ৰ পৰা মানে ফায়াৰ চাৰ্ভিছৰ বাহিনীবিলাক আহি তাৰপিছত নিবাইছে কিন্তু নিবাওঁতে মানে 4খন ঘৰ পৰা গৈছে প্ৰায় 20-25 লাখ টকা মানৰ হা সম্পত্তিৰ ক্ষতি হৈছে সিহঁতৰ ঘৰৰ কোনো বস্তুৱেই মানে বাহিৰ কৰিব পৰা নাই কাষতে ৰহম আলীৰ ঘৰটো আছে তাৰো কিবা ক্ষতি হৈছে মানে ঘৰৰ বেৰাখিনি আৰু মানে ঘৰৰ বয় বস্তুখিনি উলিয়াওঁতে তাৰো কিবা কিবি ভাঙা চোৰা হৈছে মানে এখন বিপদৰ সময়ত কি হয় সেইখিনিতো গোটেই মানুহ জানেই ঠাইখনৰ নাম কি আছে ঠাইখনৰ নাম বড়ো ৰাভাটাৰী পাৰ্ট 1 ৰাভাটাৰী জিপি এতিয়া চাউথ চালমাৰা পুলিচ ষ্টেচনৰ আণ্ডাৰে পৰে ধুবুৰী জিলা এতিয়া চৰকাৰে মানে দয়া কৰি চৰকাৰে এই দুখীয়া পৰিয়ালৰ কাৰণে কিবা সহায় দিলে ভাল হ'ব মানে সহায় বিচাৰি আছে সিহঁতে ময়ো ৰাইজৰ পৰা মানে তাৰ কাৰণে চৰকাৰক জনাই আছো যাতে সিহঁতক মানে সহায় কৰে সিহঁতে এতিয়া এটা BPL ঘৰো পাইছে সেই ঘৰখিনি কাম কৰোঁতে ঘৰখিনিও মানে পুৰি গৈছে ঘৰখিনি বনাওঁতে ঘৰখিনিও পুৰি গৈছে আৰু আগৰো 4খন ঘৰ আছিল সেইখিনিও পুৰি গৈছে এতিয়া চৰকাৰে যাতে এই দৰিদ্ৰ পৰিয়ালৰ কাৰণে কিবা সহায় কৰি দিয়ে যেন